বিহপুৰিয়াত সংহত শিশু উন্নয়ন প্ৰকল্পৰ সৌজন্যত ৰাষ্ট্ৰীয় পোষণ মাহ পালন। পঞ্চম ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি আজি বিহপুৰিয়াতো ৰাষ্ট্ৰীয় পোষণ মাহ পালন কৰা হয়। এক ছেপ্টেম্বৰৰ পৰা ত্ৰিশ ছেপ্টেম্বৰলৈ চলিবলগীয়া ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি আজি বিহপুৰিয়াত সজাগতা শোভাযাত্ৰা বাহিৰ কৰা হয়। বিহপুৰিয়া সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনৰ শতাধিক অংগনবাদী কৰ্মী আৰু সহায়িকাসকলে অংশগ্ৰহণ কৰা সজাগতা শোভাযাত্ৰাত পুষ্টি সাধন আৰু শিশুসকলৰ লগতে গৰ্ভৱতী মহিলাসকলক কেনেদৰে পুষ্টিকৰ আহাৰ যোগান ধৰিব লাগে সেইসমূহ বিষয়ৰ ওপৰতো সজাগতা সভা অনুষ্ঠিত কৰা হয়। পোষণ মাহ ফিফ্থ ৰাষ্ট্ৰীয় পোষণ মাহ আমাৰ মাহ যোৱা কাৰ্যসূচীৰে দুহেজাৰ ওঠৰ চনৰ পৰা চলি আছে আৰু সেই অনুসাৰে আমাৰ এই বছৰৰ ছেপ্টেম্বৰ মাহটো আমি প্ৰথম এক তাৰিখৰ পৰা কাৰ্যসূচী চলাই আছোঁ। এই কাৰ্যসূচীত আমাৰ য়োগা প্ৰগ্ৰেম আছে আৰু হেলথ এণ্ড নিউট্ৰিশ্যনৰ যিকোনো প্ৰেগনেণ্ট ৱুমেন, লেক্টেটিং মাডাৰ আৰু কিশোৰীৰ পৰা ধৰি শিশুসকলক কেনেকৈ আমি পুষ্টিকৰ আহাৰ খুৱাব লাগে সেই সম্পৰ্কে সজাগতাবিলাক আমি আমাৰ চাৰ্কুল ৱাইজ বা আমাৰ পঞ্চায়ত ৱাইজ পাতি আছোঁ। এইখিনি বিহপুৰিয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য।